হেৰি বটে সৰি এই কি কয় বৰ বেয়া হওক কথা হ'ল দেই আমি ৰাতি পূজা চাবলৈ নহয় পালিছিলে ইমান ৰাতি হ'ল ঘৰে পোৱাগৈ নাই দেই মোৰ ভয় লাগিছে অ এইটো কিয় পটাচৰি মোৰ মাজত যাবলৈ দিয়াচোন মই মোৰ পিছত গ'লে যেন কোনোবাই মোক টানিব তেনেকুৱা লাগিছে মোক ফলিছে উফ্ৰাম এই মানুহজনৰ পৰা মানে শান্তি নাইকিয়া হ'ল আৰু দেই সোনকালে ঘৰ পাবগৈ লাগে আৰু নহলে এইজনা এইজনা জিঅ' উৰি গ'ল তেন্তে কঁকালটো ভাগিলে যেন পাইছো এই মামনি নকৈছাহে আৰু সেই আন্ধাৰতে পৰিলো গুচানে তোমালোকে অকমান আগলৈ গুচি গলা তোমালোকে গমেই নাপালা মই তেনেকে উঠি গুচি আহিলো আপুনি কিন্তু মানুহ মাৰিব দে কৃষ্ণ কৃষ্ণ ইমান ভয় নে কৃষ্ণ কৃষ্ণ দে এতিয়া ভেচাৰ মাতিছে বল বল ভিতৰলৈ বল চব তহঁতি একদম মানে কৈছো মোৰ শান্তি নাইকিয়া কৈছো আৰু দেই বল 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 বল